friends, welcome back to my YouTube channel. Aru aji hol 29 July. The morning 5 hoyse, 5ta baise. Aru ebar ratipua hoy uthi view salok. So aru ratipua 5ta bajar ebar view tu salok. Aru hetu dekhise zoom tu lai ase hetu. Aru Yeah, ratipa poribe thanda hoy ase poribe tu olopisot road tu labo aru aji ratipa uthar eta karon ase karon tu mo koy asu to aji morning ot jaldi utha karon tu hol je moi etia baise 5ta baise 6:30 manot jam eta jagat jam 6:30 manot eta jagat jam aru etia noko apnalukok কুনটো জায়গা যাম কি করিম আর যাওতে দেখা যাম পাইলে আর বাকি তার লোক পাই আছো আর অকমান রাতিবা হই উঠি খুস কাইব আপনা লগেও আর ম এনেকে খুস কাহু আর এফলে রাস্তাটো কি তারপা অকমান আগলে কারো বেশি দুয়ালকেও নহয় এনেকে খুস কাইব যিমান দূর পারে খুস কাইলে জানি স্বাস্থ্য ভাল লাগে খুস কাইব আর এতিয়া বেশি কথা নকও কেবা তার লগ পাই আছো তো বর্তমান রেডি হয়ে গেল আর যাম এটা তো আর পুরো তাম গরম দিছে আজি আর আক লগ পাই আছো আপনার চাই রাখব তো আমি আহিছিলোঁ পানিতোলা নামঘর চাকি তাকি জ্বলোৱা হৈ গ'ল আৰু আগতে গেট এখন আছিলে গেটখন এতিয়া বন্ধ কৰি থৈছে বৰ্তমান কিনাৰ পিন্ধি সোমাবলৈ দিছে আৰু এখন বাইকখন ইয়াত থোৱা হৈছে আৰু আহোঁতে ৰাস্তাত ভিডিঅ' কৰিবলৈ নহ'ল এতিয়া যাওঁতে যি পাৰোঁ দেখাই যাম বাৰু আৰু ভিতৰত ভিডিঅ' কৰিম বুলি আহিছিলোঁ ভিতৰত ভিডিঅ' কৰিব নিদিয়ে আৰু এইটোত জোতা চোতা থোৱা ঘৰ তাৰপৰা ধুতি চুটি পিন্ধা মেলা আদি এইবোৰ কৰিব পাৰে এতিয়া ধুতিখন সলাই লওঁ কাৰণ এখন পিন্ধি বাইক চলাব পাৰিম অকণমান অসুবিধা হ'ব সেইবাবে খুলি লওঁ আৰু যথেষ্ট গৰম লাগিছে এতিয়া সময় হৈছে 10:15 আছে ৰাতিপুৱা আহিছিলোঁ দেহ কিবা কিবি লিখা আছে বুজি পাব নাপাওঁ হ'ব দেখিছোঁ পূৰা বাহিৰত বেয়া ৰ'দ দি আছে আৰু সেইভাগে মন্দিৰভাগ নামঘৰ হয় ভিতৰত এইফালে গাঁৱৰ পৰিৱেশ আৰু এখন আছে আপোনালোকৰ ক'ত পৰে পানীতোলা গাঁও হা পানীতোলা গাঁও পানীতোলা পানীতোলা গাঁৱতে পৰে পানীতোলা গাঁও কাৰণ আপোনালোকে এফালে যদি কোনোবা চাই আছে চিনি পাব পানীতোলা বৰনাম ঘৰ আৰু এবাৰ ভিউটো চাই লওক কি ধুনীয়া পিন্ধি আহিছিলোঁ ধুতি চাতি খোলা হৈ গ'ল তো এতিয়া অকণমান আগবাঢ়ি যাওঁ এয়া দেখিছে শ্ৰী শ্ৰী পানীতোলা বৰনামঘৰ এয়া
আৰু এখন বিল এখন আছে। কি ধুনীয়া পরিবেশ! ও তো ইয়াত আৰু বেছি দেৰি নকৰোঁ, এয়া বাইকখন লৈ আনোগৈ আৰু চাই থাকোঁ। পুৰা ৰ'দ দি আছে, ওলাই আহিলোঁ এতিয়া এফালে পানীতোলে গাঁৱলৈ যায় চাই। এইটো নামঘৰ, এইফালে গ'লে যায় তিনিচুকীয়া এইফালে। গৈ আছোঁ পথাৰ, ধান ৰুই শেষ কৰিলেগে। মাজৰ ৰাস্তা এফালৰ পথাৰ। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন কেছে ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া ঘৰৰ ওচৰ আহি পাই গ'লোঁ, পুৰা ৰৈ দিছোঁ, অকণমান দি ৰৈ দিছোঁ ছাঁহত গছৰ তলত। আৰু আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। বাই বাই।